নমস্কার বন্ধুসকল, আপোনালোকক এই ব্যৱসায় আৰু আৰ্থিক শিক্ষা অভিযানলৈ স্বাগতম। মই হৈছোঁ টকা। মোৰ নাম ৰূপা। মই হৈছোঁ আপোনালোকৰ বাবে সফলতাৰ জখলা। আৰু মই হৈছোঁ ৰাজু। আৰু মই বাঁহৰ লগত জড়িত ব্যৱসায় আৰম্ভ কৰিব বিচাৰিছোঁ। বাইদেউ, মই আপুনি কোৱাৰ দৰে বাঁহ উৎপাদনৰ বজাৰৰ সমীক্ষা কৰি পেলালোঁ, কিন্তু এতিয়া ভাবি পোৱা নাই মই আগলৈ কি কৰোঁ। বহুত ভাল কথা ৰাজু, তুমি নিজৰ ব্যৱসায় আৰম্ভ কৰিব বিচাৰিছা আৰু তুমি বজাৰৰ সমীক্ষাও কৰিলা, তাৰমানে তোমাৰ ওচৰত যথেষ্ট খবৰ আছে। এতিয়া আগলৈ এই ব্যৱসায়ক আৰম্ভ কৰাৰ আগতে তাৰ এটা ৰূপৰেখা বনাই লোৱাটো জৰুৰী, যাৰ দ্বাৰা নিজৰ ব্যৱসায় আৰম্ভ কৰিবলৈ সহজ হ'ব। হয় নেকি বাইদেউ, কেনেধৰণৰ যোজনা? এই বিস্তৃত ৰিপৰ্টখনক ব্যৱসায় যোজনা, প্ৰজেক্ট ৰিপৰ্ট অথবা DPR বুলিও কোৱা হয়। ইয়াৰ মানে হৈছে ব্যৱসায়ৰ লগত সম্পৰ্কিত প্ৰত্যেক বস্তু খুব সুন্দৰকৈ লিখি এখন বিস্তৃত যোজনা তৈয়াৰ কৰা। আচ্ছা, এই বিস্তৃত যোজনাত কি কি খবৰ থাকিব? চোৱা, যিকোনো ব্যৱসায়ত প্ৰধানকৈ তিনিটা দিশ থাকে। প্ৰথমে আছে কেঁচামাল সৰবৰাহ কৰা, তাৰপিছত দ্বিতীয় পৰ্যায়ত সেই কেঁচামালৰ পৰা পণ্য সামগ্ৰী তৈয়াৰ কৰাৰ প্ৰক্ৰিয়া, আৰু শেষত হ'ল তৈয়াৰী সামগ্ৰীবোৰ বজাৰত আনি বিক্ৰী কৰা। এই বিশদ প্ৰকল্পটোৰ প্ৰতিবেদন তৈয়াৰৰ উদ্দেশ্যে এই তিনিটা পইণ্ট পৰ্যায়ক্ৰমে সমন্বয় কৰা আৰু সেই অনুসৰি ব্যৱসায় আৰম্ভ কৰা। এইবোৰক সাঙুৰি তুমি কাম কৰিবলৈ লৈছা, সেই বিষয়ে তুমি কিমান অনুভৱ কৰিছা? সেই কামখিনিৰ বাবে কি কি প্ৰযুক্তিগত বস্তুৰ প্ৰয়োজন, তাত কিমান খৰচ হ'ব, তুমি কি কি সামগ্ৰী তৈয়াৰ কৰিবা, এনে বহুতো খবৰ বিশদ প্ৰকল্পৰ প্ৰতিবেদনখনত পোৱা যায়। এইখন সকলো প্ৰকাৰৰ ব্যৱসায়ৰ বাবেই উপযোগী, লাগে সেয়া বাঁহৰ খেতিয়ে হওক, বাঁহৰ ট্ৰিটমেণ্টৰ বাবেই হওক, বা তাৰ পৰা তৈয়াৰী কোনো সামগ্ৰীৰে হওক। কিন্তু বাইদেউ, আমাৰ দৰে সৰু সুৰা বাঁহৰ শ্ৰমিকসকলৰ বাবে এই প্ৰতিবেদনখনৰ কি প্ৰয়োজন? চোৱা, আজি তুমি সৰু স্তৰৰ পৰা কাম আৰম্ভ কৰিছা, কিন্তু কাইলৈ এই কামটোৱে ডাঙৰ হৈ পৰিব, সেইবাবে প্ৰস্তুতি আজিৰ পৰাই কৰা উচিত। প্ৰথমতে বিস্তৃত পৰিযোজনাৰ ৰিপৰ্টখন বনালে তোমাৰ বেংকৰ পৰা লোন ল'বলৈ সহজ হ'ব। বেংকৰ লোকসকলক তুমি বুজাবৰ প্ৰয়োজন নাই যে তোমাৰ লোন কিহৰ বাবে দৰকাৰ, তাৰ সলনি এই কামটো এই ৰিপৰ্টখনে সমাধান কৰি দিব। এই প্ৰতিবেদনৰ সহায়ত তুমি নিজৰ ব্যৱসায় সুচাৰুৰূপে চলাই ইয়াক এটা নতুন দিশলৈ লৈ যাব পাৰিবা। হয় নেকি বাইদেউ, এই খবৰটো বৰ কামৰ দেখোন। তেন্তে আমি আমাৰ নিজৰ বাঁহৰ ব্যৱসায়ৰ বাবে কেনেকৈ প্ৰতিবেদনৰ ৰিপৰ্ট বনাম সেইটো বুজাই দিয়ক। অঁ নিশ্চয়, একেবাৰে প্ৰথমে ৰিপৰ্টত নিজৰ বিষয়ে তথ্য দিবা, যেনে তোমাৰ শিক্ষাগত অৰ্হতা, নিজৰ প্ৰকল্পটোৰ নাম আৰু এই কামটোত তোমাৰ অনুভৱ কেনে। তাৰপিছত বাঁহৰ লগত সম্পৰ্কিত কামৰ বিষয়ে তথ্য দিবা, তুমি কি কি বনাব বিচাৰিছা, তাৰ বাবে তুমি কেঁচামাল ক'ৰ পৰা আনিবা, ইয়াত কিমান টকা খৰচ হ'ব, কাম সম্পন্ন কৰা স্থানৰ বিষয়ে তথ্য থাকিব লাগিব, শ্ৰমিকৰ উপলব্ধতা মানে আনুমানিক কিমানজন ব্যক্তিয়ে কাম কৰিব ইত্যাদি, সামগ্ৰী তৈয়াৰ কৰিবলৈ কেনেধৰণৰ সৰঞ্জামৰ প্ৰয়োজন হ'ব। আমাৰ ইয়াত বাঁহৰ কেইবাবিধো প্ৰজাতি পোৱা যায়, সেয়ে তোমাৰ বাবে কোনটো প্ৰজাতিৰ বাঁহ উপযোগী হ'ব ইয়াৰ খবৰ ৰখাটো উচিত। এতিয়া তুমি বাঁহৰ পৰা যি বস্তুৱে বনাব বিচাৰা, যেনে ঘৰৰ দুৱাৰ, খিৰিকীৰ ফ্ৰেম, চকী, চোফা, মেজ, মজিয়া, ঘৰুৱা সামগ্ৰী, কাপোৰ, খৰাহী, ফুলৰ থোপা, লেম্পশ্বেডছ, হস্তশিল্প, যেনে সজোৱা বস্তুৰ বিষয়ে তথ্য নিজৰ ৰিপৰ্টত লিখা থাকিব লাগে। একেবাৰে শেষৰ পৰ্যায়ত আছে সামগ্ৰীসমূহৰ বাবে বজাৰ। তোমাৰ সামগ্ৰীসমূহৰ বাবে বজাৰ ক'ত আছে? তুমি কি নিজে তৈয়াৰ কৰা সামগ্ৰীসমূহ দেশৰ বাহিৰলৈ পঠাব বিচাৰা, নে কেৱল স্থানীয় বজাৰত এই সামগ্ৰীসমূহ বিক্ৰী কৰিবা? কিমান বস্তু কোনখন বজাৰত বিক্ৰী কৰিবা, কেনে দামত বেচিবা, কোনটো মাহত বেচিবা, কেনেধৰণৰ বেপাৰী মাধ্যমত বেচিবা আৰু কিমান ন্যূনতম মূল্যত, এই ধৰণৰ সকলো তথ্য পৰিযোজনাৰ ৰিপৰ্টত উল্লেখ থাকিব লাগে। হয় নেকি বাইদেউ, মই নিজেও প্ৰতিবেদনৰ ৰিপৰ্ট বনাব পাৰিম নেকি? নিশ্চিতভাৱে বনাব পাৰিবা, নহ'লে কোনো বৃত্তিগত ব্যক্তি
যেনে চার্টার্ড একাউন্টেন্ট, পুরোনা ব্যাংকর অথবা কোনো কনসালটেন্ট ফার্মৰ সহায় লব পাৰা। ইয়াৰ উপৰিও তুমি www.startupindia.gov.in আৰু www.standupindia.gov.in ৰো সহায় লব পাৰা। ঠিক আছে বাইদেউ, ময়ো কাম করার আগে আগে তার আটাইবোৰ দিশ সামৰি এখন প্ৰকল্প প্ৰতিবেদন প্ৰস্তুত কৰিম। নিশ্চয়।